হে গাইজ, ওয়েলকাম বেক টু মাই চ্যানেল ভাঙা চাইকেল ব্লগসলৈ আপোনালোক সকলোকে স্বাগতম জানাইছো। আৰু আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছো। তো গাইজ, আজিৰ ভিডিঅ'টো হ'ব শ্ৰী সূৰ্য মেলাৰ ওপৰত। আৰু এই ভিডিঅ'টো শেষলৈ চাই থাকক, বহুতো ভাল হ'ব ভিডিঅ'টো। এয়া চাওক, মই চাইকেলেদি গৈ আছো শ্ৰী সূৰ্য মেলা চাবৰ কাৰণে। তো মোৰ চাৰিওকাষে সেউজীয়া এখন ধাননি পথাৰ। তো চাওক, মই চাইকেল চলাই গৈ আছো। মোৰ ভিডিঅ'টো অলপ কপিছে, তো চৰি, কিয়নো চাইকেল চলাই গৈ থকা সময়ত এইখিনি কপিবই উপায় নাই। মই ভৱিষ্যতে যাতে আপোনালোকক অতি ভাল ভিডিঅ' বনাই দিব কাৰণে চেষ্টা কৰিম, যাতে এইবোৰ প্ৰব্লেম আপোনালোকে নাপায়। তো চাওক গাইজ, ইয়াত ৰাস্তাৰ কাষে কাষে ধান। আৰু চাওক গাইজ, হাইৱে ৰাস্তাত চাইকেল চলাৰ মজাই বেলেগ, কিয়নো এয়া পেডেল মাৰিলে একদম 10 খোজমান আগত যায়। চাওক চাওক, বাইক হৈ বাইক, BMW ভাঙা চাইকেল। তো ভাঙা চাইকেলেদি গৈ আছো, অৱশ্যে চাইকেল নতুন যাওক, ভাঙা নহয়। তো ই ৰিক্সাৰ পিছত মই এই স্পীড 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 এই এৰি গেল মোক ই ৰিক্সাখনে। বলক আগলৈ গৈ থাকোঁ। ফাইনেলি মোৰ BMW ভাঙা চাইকেলখন এই চাওক এই বৃহৎ বৃহৎ গাড়ীৰ মাজত থৈ দিলোঁ, যাতে মোৰ চাইকেলখন কাৰোৰে চকুত নাযায়। গাইজ, ফাইনেলি ইয়াত মই চাইকেলখন থলোঁ, আৰু এতিয়া মই ভিতৰলৈ যাম। বলক ভিতৰলৈ গৈ থাকোঁ। তো মোৰ পিছফালে এয়া শ্ৰী সূৰ্যৰ মেলাৰ দৃশ্য। তো আপোনালোকক দেখুৱাই থাকিম মাজিৰ মেলা। তো আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈ, বহুত জানিব পাৰিব। তো মোৰ চাৰিওকাষে দোকানেই দেখোন, তো চাই থাকিব। হয় গাইজ, ইয়াত আহি মই কেইজনমান মোৰ বন্ধু লগ পাইছোঁ, তেওঁলোকো আমাৰ নগৰবাৰী ছাইডৰ পৰা আহিছে। তো ইয়াত আহি কেনে লাগিছে মেলাত আহি? ভাল লাগিছে। তো বলক বন্ধুসকলৰ লগত আপোনালোকক মেলাখন দেখুৱাও আজি সম্পূৰ্ণ মেলা। তো আপোনালোকে চাই থকা শেষলৈ, বহুত মজাদাৰ ভিডিঅ' হ'ব আজি এইটো, কিয়নো প্ৰথমবাৰ মই মেলাত আহিছোঁ আৰু প্ৰথম আপোনালোকক দেখুৱাব কাৰণে যত্ন কৰিম শ্ৰী সূৰ্য পাহাৰৰ মেলা। বতাহে খৰালে চুপহি কাজলি জপা দুচকুৰ পতাত ধেমালি চলেৰে কৰে নুতি পচি নিচুকনি গি জুৰি যায় শয়নত দুটি নয়ন মোৰ
জাজাবরি মুরেলো হেপাহ ভূতলি খামরি তোমারে নু কাখরলে ভজায় আনিলা জিয়াই তুলিলা মুক জিয়াই তুলিলা মুক জিয়াই তুলিলা এই রিক্ত বুকুতে বাখনা ঢালিলা মুর তেজে তেজে খিরে খিরে বুয়ালা প্রেমর লকানন্দ কাপড় কিনি আছে চাব পারে ভিতরত কাপড় কিনি আছে তো কাপড় লাগে যদি ইয়াত আহিব পারো তামাম রোগ তার মাজত আছো বহুত ঘামি হয়ে গেছে চাও দাম দর চলি আছে ইয়াত তো আপনার লাগে যদি আহি যাওক অতি সোনকালে শ্রী সূর্য মেলা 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 কুম্বলি ফাঁকে রে স্মৃতিরে পাত পরে নে মনতে তোমার এতিয়া মোর ফ্রেন্ডর লগত দোকানত অলপ টাইম আছো আপোনালোকে চাব পারে পিছফালে বস্তুবোৰ তো ঘড়ি ঘড়ি লাগিব নেকি চশমা চশমা সব আছে তো ইয়াৰ মই পুৰা বহি আছো কাষ্টমাৰ ৰখি তো চাই থাকক আজিৰ ভিডিঅ'টো শেষলৈ আপোনালোকে বহুত চাব পাৰিব বহুত নজনা দৃশ্য ইয়াত চাব পাৰিব তো বলক শেষলৈ আপোনালোকে চাই থাকক আজিৰ ভিডিঅ'টো তো আমাৰ বিবিচিৰ বাইদেউ আমার দাদাহাতক লগ পাই বাইদেউহতক লগ পাই এয়া বাইদেউ পুরা মিচিকাই আহি আছে মনে মনে টাঙ্গনা কনাখুর কবিতা উন্মুক্ত নদীর সুতে চন্দে নচুবাই প্রাণ রন্ধ্রে রন্ধ্রে দেখি মন ময়ূরিয়ে পাখি মেলি যায় এটি চনিতে রাতি হল চঞ্চল বন্ধ কুঠালি যেন এটি দাবানল রুমি উমি জ্বলি পুরনি ইতিহাস আনিলা জিয়াই তুলিলা মুক জিয়াই তুলিলা মুক জিয়াই তুলিলা এই রিক্ত বুকুতে বাসনা ঢালিলা মোর তেজে তেজে খিরে খিরে বুয়ালা প্রেমর
কান্দিলে জানা তু তোলৈ মনত পৰি থাকে পুৰুত পুৰুত কেনু ৰহন ঘঁহি দিলি কলি জাতু তোৰে ছবি ভাহিছে মোৰ দুচকুত ও দেহা তুৰুত তুৰুত ও দেহা তুৰুত তুৰুত আছে কঁকাল ধৰঙা ওই কঁকাল ধৰঙা আমাৰ নাচনী নাচি আছে কঁকাল ধৰঙা ওই কঁকাল ধৰঙা মরম লগা চেহেরা তুক শুবলে মোর মনে যাই রাতির বুকুত ধুনিয়া তোর মরম লগা চেহেরা তুক শুবলে মোর মনে যাই রাতির বুকুত লিখিছো মই তোমারে নাম কবিতা তুক মনের মাঝত তুলই মরম আছে বহুত ও দেহা তুরুত তুরুত ও দেহা তুরুত তুরুত আছে কঁকাল ধৰঙা ওই কঁকাল ধৰঙা আমাৰ নাচনী নাচি আছে কঁকাল ধৰঙা ওই কঁকাল ধৰঙা নকৰো ভয় বাপেৰৰে ৰঙা চকু পলুৱাই তোক আনিমে মই মাঘৰ বিহু ধুনীয়া তোৰ মৰম লগা চেহেৰাটো চুবলে মোৰ মনে যায় ৰাতিৰ বুকুত নিজানতে সাৱতি ল'ম দুপাহু যৌৱনৰে জিৰণি ল'ম তোৰে বুকুত ও দেহা তুৰুত তুৰুত ও দেহা তুৰুত তুৰুত ও দেহা তুৰুত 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 আছে কঁকাল ধৰঙা ওই কঁকাল ধৰঙা আমাৰ নাচনী নাচি আছে কঁকাল ধৰঙা ওই কঁকাল ধৰঙা আমি তো সরু মানুষ সরু হয়ে থাকিম আমি তো সরু মানুষ সরু মানুষ সরু মানুষ আমি তো সরু মানুষ সরু হয়ে থাকিম কটা কাগজতে সপোন বিলাক আঁকিম মিছা চাল মারি নিদু নিজক ফাঁকি যে পতাকা নাথাকিলেও সপোন বহুত ইয়াত আহি মই কেইখনমান কিতাপ কিনিলো ধুনীয়া কিতাপ তো ইয়াত এজন দাদা আছে দাদা মানুহ কেনেকুৱা কিতাপৰ কাৰণে সাহিত্য সভাৰ যিমানবোৰ কি গ্ৰন্থ আছে তো ইয়াত আপোনালোকে পাব আৰু আপোনালোকে আহি ক্ৰয় কৰিব পাৰিব ময়ো এখন ইয়াত কিতাপ কিনিলো আমিতো সৰু মানুহ সৰু হৈ থাকিম আমিতো সৰু মানুহ সৰু মানুহ সৰু মানুহ আন্ধাৰ ৰাতি পোহৰ বিলান জ্বলাই এটা চাকি হেঁপাহতে উৰি আছো কলম তোমোৰ পাখি পলম হব বাটত আৰু হব চাগে ৰাতি যে পতাকা নাথাকিলেও সপোন বহুত বাকী আমিতো সৰু মানুহ সৰু হৈ থাকিম আমিতো সৰু মানুহ সৰু মানুহ সৰু মানুহ ই হাঁহিছে দুখতে হৈছেগে পগলা জাগিছে ভোকতে ই মাগিছে শান্তি পাহৰি কষ্ট হাঁহি তাৰ মুখতে ই ভাগিছে বিষাদ নীৰৱে অকলে বহিছে চুকতে ই ভাবিছে কথাবোৰ নিৰূপে পৰিছে নিজৰে ৰূপতে দূৰ দূত
টকা নাই টুকুলে কোনেও মৰমৰ ছবিখন নকা নাই তোৰ তো টকা নাই হবতে তাতেনো কিন্তু হলে কোনো কথা নাই তোৰ তো টকা নাই তোৰ পথাৰৰ ফচল সময়ত পকা নাই তোৰ তো টকা নাই যুঁজিছ ভিতৰত দিয় মন ঘূৰিত পকা নাই তোৰ তো টকা নাই তোৰ তো টকা নাই তোৰ তো টকা নাই পতা কেন্দি তল ফালে হাফ পেন পতা ভাগ গলে বেলেগ গলে হাত মেল সৰু মানুহটো সৰু হৈ থাক বৰ সপোন ৰচিবলে কি হৰে বাতেল পতা কেন্দি তল ফালে হাফ পেন পতা ভাগ গলে বেলেগ গলে হাত মেল সৰু মানুহটো সৰু হৈ থাক বৰ সপোন ৰচিবলে কি হৰে বাতেল আমিতো সৰু মানুহ সৰু হৈয়ে থাকিম আমিতো সৰু মানুহ সৰু মানুহ শুদ্ধ পথত যুদ্ধ কৰিম ৰুদ্ধ কৰে মাত কোনে মনত বেছি চেকা হলে ধৰিব তোৰ গাত কোনে ধনত বেছি এটা চাবি লাগিব তোৰ লেঠা যে পতকা নাথাকিলেও সুখী আমি লাখ গুণে হে গাইজ ফাইনালি আপোনালোকক আজি মেলাখন দেখুৱাই ঘৰৰ কাৰণে যাব কাৰণে সাজু হৈছোঁ যদি ভিডিঅ'টো আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব এণ্ড শ্বেয়াৰ কৰি কাষত থকা বেল আইকনটো ক্লিক কৰি ৰাখিব তেতিয়াহে নতুন নতুন ভিডিঅ'সমূহ সকলোৰ আগতে আপুনি পাবলৈ হ'ব গাইজ এইখন মোৰ চাইকেল চলে চলে গৈ আছোঁ 37 নম্বৰ ৰাষ্ট্ৰীয় হাইৱে'ত একদম বাইক বৰাবৰ গৈ আছোঁ আপোনালোকে চাব পাৰে লাহে লাহে গ'লে বহুত স্পীড আৰু বহুত দূৰ যাব আছে গাইজ